আমি প্রথম দিশা এই উদাহরণ দিলে আমি পূরণটো গেলে দুই ফলত তিনি যদি অতি সহজভাবে যদি আমি চাওঁ শূন্যত থাকিব শূন্যত থাকিব তারপর যাব লাগিব দুঘৰ যাব লাগিব তিনি জাপ মাৰিব লাগিব দুঘৰ দুঘৰকে তিনি জাপ মাৰিব লাগিব সো পাঁচ যদি ঘৰ দুঘৰকে তিনি জাপ মাৰিব শূন্যত যদি থাকে আবার এক দুই দুঘৰ দুঘৰকে এজাপ দুজাপ তিনি জাপ অর্থাৎ আমি উত্তৰ পাম ছয় ছিক্স এটা আটাইতকৈ সমস্যাটো হয় ঋণাত্মক সংখ্যাৰ ক্ষেত্ৰত মাইনাছ টু ইনটু থ্ৰী এইটো ক্ষেত্ৰত আমি এটা ফৰ্ম ব্যৱহাৰ কৰিব পাৰোঁ এই প্ৰথম যিটো চিহ্নটো থাকিব এই চিহ্নটোৱে কোনফালে মুখ কৰি থাকিব এই মাৰ্জনীৰ কথা যদি কওঁ এইফালে মুখ কৰি থাকিবনে এইফালে মুখ কৰি থাকিব এইফালে মুখ কৰি থাকিবলৈ ধনাত্মক চিন আৰু এইফালে ঋণাত্মক চিন হ'লে ই এইফালে মুখ কৰি থাকিব গতিকে মাইনাছ টু আছে গতিকে মাৰ্জনী মুখ কৰি থাকিব এইফালে মাইনাছ টু মাইনাছ টু মাইনাছ মানে কোনফালে মুখ কৰি থাকিব ই এইফালে মুখ কৰি থাকিব দুঘৰকৈ যাব লাগিব এতিয়া নেক্সট পিছৰটো সংখ্যালৈ আহোঁ থ্ৰী তিনিটা জাপ মাৰিব এতিয়া আগলৈ মাৰিবনে পিছলৈ মাৰিব তিনি আগত কি চিন আছে প্লাছ চিন আছে গতিকে যদি প্লাছ চিন থাকে তেনেহ'লে সি আগলৈ জাপ মাৰিব আৰু যদি মাইনাছ থাকে তেতিয়া সি পাছলৈ মাৰিব অকেই জাপ মাৰিব তিনি জাপ মাৰিব অর্থাৎ ঋণাত্মক দিশত দুঘৰ দুঘৰকে তিনি জাপ মাৰিব গতিকে এইটো ঋণাত্মক দিশত হৈ আছে দুঘৰ দুঘৰকে তিনি জাপ মাৰিব এজাপ দুই জাপ তিনিটা গতিকে আমি ওপৰটো পালো মাইনাছ ছিক্স ঠিক তেনেধৰণে পিছৰটো উদাহৰণ লৈ যাওঁ টু ইনটু মাইনাছ থ্ৰী প্লাছ টু প্লাছ গতিকে মুখটো কোনফালে কৰি থাকিব এইফালে কৰি থাকিব গতিকে আমি মাছৰ মডেলটোলৈ চাওঁ ই মুখখন মাছটো কোনফালে কৰি থাকিব এইফালে কৰি থাকিব এইফালে মুখ কৰি থাকিব প্লাছ টু দুঘৰ দুঘৰকৈ যাব জুপিয়াব আৰু মাইনাছ আছে মাইনাছ টকা মানে পাঁচলৈ জুপিয়াব জাপিয়াব তিনিঘৰ গতিকে দুই দুইকে সেইফালে মুখ কৰি আছে যদিও দুই দুইকে পাঁচলৈ জুপিয়াব তিনিবাৰ এবাৰ দুবাৰ তিনিবাৰ গতিকে উত্তৰটো পালোঁ আমি আকৌ মাইনাছ ছিক্স একেধৰণে দুটা ঋণাত্মক সংখ্যাৰ ক্ষেত্ৰত চাওঁ মাইনাছ থ্ৰী তিনি আছে মাইনাছ তিনি মাইনাছ তিনি থাকিলে এই দুদিশত মুখ কৰিব তিনি ঘৰ কৰি যাব আকৌ মাইনাছ আছে গতিকে পাঁচলৈ যাব আৰু তিনি যাব পাৰিব গতিকে এইটো পাঁচটো ল'লো মাইনাছ থ্ৰী এইফালে মুখ কৰি থাকিব এইফালে মুখ কৰি থাকিব তিনি ঘৰকে যাব তিনি ঘৰকে যাব পাছলৈ তিনি যাপ মাৰিব এইফালে মোক আছে পাছলৈ মানে এই দুদিশত তিনি যাপ মাৰিব তিনি ঘৰকে এজাপ দুজাপ তিনি যাপ আমি গতিকে এনেধৰণে আমি অখণ্ড সংখ্যাৰ পূৰণ ধনাত্মক সংখ্যা হওক বা ঋণাত্মক সংখ্যাৰ ক্ষেত্ৰত অখণ্ড সংখ্যাৰ পূৰণ কৰিছোঁ।